2003 19 ছেপ্টেম্বৰ বিকিয়ে মোক বাইকেৰে আগুৰি ধৰিলে এইখন অঞ্চলত ধনী ব্যক্তি প্ৰতাপ বৰুৱাৰ পুত্ৰ মই এইখন কলেজত মই যি বিচাৰিছো সেয়াই হৈ আহিছে হৈ আছে আৰু ভৱিষ্যতো হৈ থাকিব গোটেই কলেজখনতে যেন তেওঁৰ অৰাজকতা তেওঁ যি কয় সকলোৱে তাকেই শুনে ভয়তে সকলোৱে তেওঁক দেখিলে তলমূৰ কৰি যায় এইদৰে চলি গ'ল তেওঁৰ দাবী ধমকি কলেজৰ ভিতৰত ড্ৰাগছৰ বেপাৰ আৰম্ভ কৰিলে বিকিয়ে ছেপ্টেম্বৰ 2003 তেওঁৰ কোনো কাৰ্যত যেন কাৰোৰে বাধা নাই এয়া একমাত্ৰ তেওঁলৈ থকা ভয় দিন বাগৰিল তেওঁৰ উপদ্ৰৱ যেন পাহি গ'ল কলেজত বহুত এডমিশন হৈছে আৰু প্ৰত্যেকৰে আমি ডনেশ্যন লওঁ অ'কে তুমি যি ভাল দেখা থাকে কৰি যোৱা মই আছোঁ এয়া ষ্টুডেণ্ট আহি আছে অ'কে আহিব দিয়ক
তার পড়িবল ইচ্ছা নজু আছে জানানে আমি তো কলেজত এই ড্রাগসর ব্যবহার করিব অহা নাছিল আমাক ড্রাগসর লগত ব্যবহার লগত জড়িতও করা নাই এতিয়া আৰু নকৰিলেও মানে কি করিবি কস কিবা এটা পড়িব লাগিব এই বিকিতার লগৰ জন্য কিবা এটা রিকোয়েস্ট করিব কি হ দাদা আমি বিকিতার উৎপাদন থাকিব নোৱাৰো প্লিজ দাদা আমি আপনার সঙ্গে ধরে গেল দাদা প্লিজ বসো করবো বিকির দৌটা কি জানো বিকে যি কয় এইখান কলেজত সেইটোই হয় চাৰি অক্টোবৰ 2003 হঠাৎ মই ভাবি উলিয়ালোঁ এটা পন্থা মই হঠাৎ এদিন মুখামুখি হ'লোঁ বিকিৰ জানমণি পঢ়িব আহিছে ইয়াত তুমি যে মোক সদায় ডাৰ্লিং বুলি মাতি থাকা কারোবা সচাকৈ ভাল পাই চাবাচোন কোনোবাই নিশ্চয় ৰৈ থাকিব তোমাৰ কাৰণে আৰু তুমি তুমিও মানুহ হবলৈ শিকা চাও বাট এৰি দিয়া মই তাক বহুত ভাল পাওঁ জানানা কিন্তু বিকি আৰু এই লগত থকা লগত তোমাৰ নাই কলেজ থাকিবলৈ মন নোযোৱা হৈছে কি কৰিম কলেজ নপঢ়িলেও উপায় নাই এতিয়া পঢ়িব নোৱাৰো কি কৰিম আকৌ বল দুদিন নিতাল নিস্তব্ধ চৌদিশে কলেজো ঠাণ্ডা নাই কাৰো দপদপনি 7 অক্টোবৰ 2003 মোৰ ফেচবুকত এটা মেছেজ আহিল মোলৈ বিকিয়ে ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠিয়াইছে মই আচৰিত একচেপ্ট কৰিলোঁ অলপ পিছত মেছেজ কৰিলে আই লাভ ইউ ডু ইউ লাভ মি মই দেখি আচৰিত আৰু এটা হাঁহি মাৰিলোঁ মই লাহেকৈ নেটটো অফ কৰি দিলোঁ সেইদিনাই ৰাতি মোলৈ এটা ফোন আহিল হেল্ল' হেল্ল' মোৰ উত্তৰটো মই ফোনটো কাটি দিলোঁ 8 অক্টোবৰ 2003 মোলৈ আকৌ ফোন আহিল হেল্ল' মোৰ উত্তৰটো ময়ো ভাল পাব বিচাৰোঁ তোমাক কিন্তু কিন্তু এটা কথা কি তুমি তোমাৰ বেয়া অভ্যাসবোৰ এৰিব লাগিব ইতিমধ্যে মই ফোন কাটিছিলো মই কিবা ভুল কৰিছো নেকি নাই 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 কৰা মোৰ অভিনয়ে যদি কাৰোবাক শুদ্ধ পথ দেখুৱাই মোৰ ভুল কত আহি পৰিল 17 অক্টোবৰ 2003 মই নিজক চম্ভালি ল'লোঁ ইয়াৰ মাজত বিকিৰ ফোন বহুবাৰ আহিল মই কিন্তু ৰিচিভ কৰা নাই 18 অক্টোবৰ 2003 সেইদিনা আমাৰ কলেজত নৱাগত সভা পিন্ধন উৰণ মুখত এটা হাঁহি মাৰি ৰৈ আছে মই আনন্দত আত্মহাৰা হৈ দৌৰি আহিলোঁ তাৰ পৰা মানুহ ইমান সলনি হ'ব পাৰেনে প্ৰেম ভালপোৱাই কি কৰিব নোৱাৰে জগতত মোৰ জীৱনৰ আটাইতকৈ আকাংক্ষিত
মই যেন তাক সঁচাই ভাল পাব লৈছোঁ। 19 অক্টোবৰ 2003 সেইদিনা মোক বিকিয়ে লগ কৰিব আহিল সঁচা, কিন্তু No.